আজি মই বহুত দিনৰ মূৰত যিহেতু আজি আহিলোঁ মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং, সেই দলংখনৰ মই নতুন আপডেট যিহেতু আপোনালোকক বহুত দিন দিয়া নাই, বহুতে কমেণ্ট কৰি সুধি আছে দলঙৰ আপডেট দিয়ক যিহেতু আপোনালোকে গম পায় মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনত যিহেতু ভিডিঅ' কৰিব নিদিয়ে তাৰ মই আপডেট দিব পৰা নাই। আৰু মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং এই দলংখনৰ মই বহুত দিন ইয়াৰ আপডেট নতুন আপডেট দিয়া নাছিলোঁ, কিন্তু মই আজি আহিলোঁ ইয়াৰ নতুন আপডেট দিম বুলি। এতিয়া আপোনালোকে দেখা পাইছে সেয়া মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং, এই দলংখনৰ বৰ্তমান দ্ৰুতগতি দিয়াত কাম চলি আছে। এইটো হ'ল জিৰ' এইটো ওৱান, মানে এইটো এ ওৱান বুলি থাকে, তাৰপৰা এইটো পোষ্ট ওৱানৰ পৰা এনেকৈ আৰম্ভ হৈছে দলংখন। এতিয়া ইয়াত আপোনালোকে দেখা পাইছে ওপৰত এইটো যিটো পেয়াৰ কেবৰ তেওঁলোকে কাম কৰি আছে, পেয়াৰ কেবৰ কাম কৰি ইয়াত যিহেতু তাত বনাই থৈছে পথালিকে ইয়াত ছটা, এইখন যিহেতু 20 মিটাৰ হয় সেইটো আপোনালোকে দেখা পাইছে, এইটো বহলটো এই দলংখন 20 মিটাৰ। আৰু ইয়াত ওপৰত এইটো বিমটো মৰাৰ পিছত, এইটো ঢেলাই কৰাৰ পিছত ইয়াত তেওঁলোকে ছটা এনেকুৱা হেৰি বহুৱাব, আকৌ ছটা এনেকৈ পথালি বিম তাত বনাই থৈছে, এইটো বহুৱাব, মই সেইটো আপোনালোকক এতিয়া দেখামগৈ। ইয়াত তেওঁলোকে যিহেতু বহুত দ্ৰুতগতিত কাম বৰ্তমান আৰম্ভ কৰিছে, ইয়াত এইকেইটা পোষ্টত বৰ্তমান তেওঁলোকে কাম কৰি আছে। এইফালে এইটো দেখা পাইছে, এইটো 1 নম্বৰ পোষ্ট, যিটো 1 নম্বৰ পোষ্টটো তেওঁলোকে এতিয়া বৰ্তমান ঢেলাই কৰিব পৰা হৈ গৈছে। ইয়াত যিটো পথালি বিম যাব, পেয়াৰ কেপ বুলি কোৱা হয়, সেইটো বৰ্তমান তেওঁলোকে ঢেলাই কৰিব। আৰু এইফালে যিকেইটা আছে এইকেইটা তেওঁলোকে কাম দ্ৰুতগতিত কৰি আছে। আৰু লুইটত যিহেতু পানী শুকালে, এতিয়া মাজত পানীৰ কাৰণে তেওঁলোকে লুইত নৈৰ মাজত তেওঁলোকে কাম কৰিব পৰা নাছিলে, এতিয়া পানী শুকালে তেওঁলোকে বৰ্তমান এতিয়া লুইত নৈৰ মাজতো কাম কৰি আছে। তাত কি কাম কৰিছে মই আপোনালোকক দেখামগৈ। কিন্তু এতিয়া ইয়াত যে মই আপোনালোকক কৈছোঁ পথালিকে ইয়াত ছটা, আৰু এইটো ঢেলাই কৰাৰ পিছত ইয়াৰ ওপৰত যিটো পথালিকে ছটা বিম যাব, সেই বিমকেইটা তেওঁলোকে তাত বনাই থৈছে। এইকেইটা মই এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আহক এইফালে আগত যাম, সেইফালে আগত তেওঁলোকে বনাই থোৱা আছে, সেইবিলাক তেওঁলোকে উঠাই আনি ইয়াত যিহেতু বহুৱাই দিব, সেইকেইটা বহুৱাৰ পিছত তাৰ ওপৰত দলংখন তেওঁলোকে বনাব, মানে ঢেলাই কৰিব, তাৰ ওপৰতে যিটো আমাৰ দলংখনৰ শ্লেপটো তাত বনোৱা হ'বগৈ ওপৰত, সেইটো দিয়াৰ পিছতে দলংখন তেওঁলোকে তাত বনাব। আৰু মই আপোনালোকক কৈছোঁৱেই এইটো 1 নম্বৰ আৰু এইটো A1 পোষ্ট, ইয়াৰ পৰা দলংখন আৰম্ভ হ'ব, ইয়াৰ পৰা ক্ৰমান্তৰে এনেকৈ দলংখন ওখ হৈ যাব। আকৌ এই দলংখন 2 লেন হ'ব, 2 লেন দলং, সেইখন ইয়াৰ পৰা এনেকৈ ক্ৰমান্তৰে ওখ হৈ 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 ইফালে গৈ থাকিব, আৰু ইটো ছাইডটো ক্ৰমান্তৰে নামি যাব। আৰু এইফালে যিটো ৰাস্তা, যিটো এইটো শ্লপটো আপোনাৰ এইফালে যিটো আমাৰ বালি চাপৰি আছে, তাৰ পৰা বস্তুটো ক্ৰমান্তৰে ইয়ালৈকে ওখ হৈ আহিব। তাত এতিয়া বৰ্তমান এইফালে তেওঁলোকে কাম, যিটো ৰাস্তাৰ কাম তেওঁলোকে বৰ্তমান আৰম্ভ কৰি দিছে। ৰাস্তাত মাটি পেলাই আছে বহুত বহলকৈ পেলাবলগীয়া হৈছে, কাৰণ ৰাস্তাটো বহুত ওখ হ'ব। 2 লেন যদিও, মানে ইয়াত 4 লেন নহ'ব চাগে, 2 লেনেই হ'ব, 2 লেন যদিও মানে বহুত ওখ হ'ব, কাৰণে কামটো বহুত লাগিব, মাটিটো শ্লপটো বহুত লাগিব, সেইকাৰণে তেওঁলোকে মাটি এইফালৰ পৰা ক্ৰমান্তৰে পেলাই আহি আছে। আৰু মই যিহেতু আপোনালোকক কৈছোঁ ইয়াৰ এই বিমটো যে দেখাই পাইছে, এই পথালি বিমটো ওপৰত যিটো, ইয়াৰ ওপৰত যিটো আকৌ দীঘলকৈ ভীম হ'ব, সেই ভীমকেইটা তেওঁলোকে ইয়াত বনাই থৈছে, এইকেইটা মই আপোনালোকক দেখাই দিছোঁ, এইকেইটা তেওঁলোকে ইয়াত বনাই থৈছে। ইয়াত এটা এটা তেওঁলোকে উঠাই নি ইয়াত 6টাকৈ বহিব, এনেকৈ দীঘলকৈ ইয়াত প্লেন 6টাকৈ বহিব, এনেকুৱা 6টাকৈ বহিব, ইয়াৰ পৰা তেওঁলোকে উঠাই নি এইকেইটা তাত যিহেতু বহুৱাই দিবগৈ, তাত ঢেলাই কৰাৰ পিছত এইকেইটা বহুৱাই দিয়াৰ পিছত ইয়াৰ ওপৰতে ইয়াত দেখা পাইছে, ইয়াৰ ওপৰত যিটো দলঙৰ এনেকৈ যিটো শ্লেপটো থাকে সেইটো ঢেলাই কৰা হ'ব। ইয়াত তেওঁলোকে ইয়াত বনাই সাজু কৰি থৈছে দেখা পালে। আৰু এইফালে বৰ্তমান ইয়াত মই আপোনালোকক দেখালোঁ ইয়াত কি কাম কৰিছে, দেখালোঁ মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং, এই দলংখনৰ কাম যিহেতু বহুত স্পীডত তেওঁলোকে আৰম্ভ কৰিছে, দলঙৰ কাম যেনেকৈ কৰিছে, এইফালে আপোনালোকে দেখা পাব আগতে বালি চাপৰিৰ পৰা ইয়ালৈকে যিখন দলঙৰ যিটো ৰাস্তা বনিব, সেই ৰাস্তাটো তেওঁলোকে দ্ৰুতগতিত কাম কৰিছে, তাত মানে ৰাস্তাত তেওঁলোকে মাটি বৰ্তমান পেলাই আছে। মই তাতো অকণমান পাৰিলে ভিডিঅ'টো সেইখন মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, মই এতিয়া ইয়াত দেখুৱালোঁ, এতিয়া মই আপোনালোকক আগত আৰু কিমান কাম কৰিছে মই দেখাবলৈ চেষ্টা কৰিম। আহক এতিয়া কমাণ্ডৰ আমি আগলৈ যাওঁ। আৰু আপোনালোকে দেখা পাইছে ইয়াত তেওঁলোকে 1, 2 আৰু 1, 2 যিহেতু ফৰ্মা ফিটিং কৰি প্ৰায় হৈছেই, আৰু এইটো 3 নম্বৰ পোষ্টটোৰ যিহেতু তেওঁলোকে ফৰ্মা ফিটিং কৰিবৰ কাৰণে সাজু হৈছে, বস্তু সাজু কৰিছে আৰু ফৰ্মা ওপৰত ফৰ্মা ফিটিং কৰিছে কমাণ্ডৰে। আৰু এইফালে যিকেইটা পোষ্ট আছে এইকেইটাত বৰ্তমান তেওঁলোকে কাম কৰা নাই, এইকেইটাত যিহেতু ওপৰ কাম আছে সেইকেইটা কৰাৰ পাছত তেওঁলোকে এইকেইটা পোষ্টৰ কাম কৰিব। লুইত নৈৰ ওপৰতো বৰ্তমান কাম কৰিছে, পানীৰ কাৰণে যিহেতু ইয়াত কাম বন্ধ হৈ আছিলে, এতিয়া বৰ্তমান ইয়াতো কাম আৰম্ভ কৰি দিছে। আৰু বৰ্তমান মই মাজুলী ছাইডৰ পৰা মই আপোনালোকক দেখাই আছোঁ, মানে এই লুইতৰ ওপৰত যিখন ইয়াত 2খন দলং হ'ব, আপোনালোকে গম পায় লুইত নৈৰ ওপৰত এখন সোৱণশিৰি নৈৰ ওপৰত হ'ব এখন, এতিয়া লুইত নৈৰ ওপৰত যিহেতু বাৰিষা চিজনত তেওঁলোকে কাম কৰি আছিলে, মানে এই বাম ছাইডে কৰি আছিলে, কিন্তু যিখন আমাৰ সোৱণশিৰি নৈ, সেই সোৱণশিৰি নৈ পানী হোৱাৰ লগে লগে তাত কাম বন্ধ হৈ গৈছিলে। মই এই কাম তাত যেতিয়া চলা নাছিলে মই তাৰপৰা আপোনালোকক ভিডিঅ' দিছিলোঁ, কিন্তু ইয়াতো এই লুইত নৈৰ ওপৰতো এই
যে নৈ মাজত তেওঁলোকে কাম বন্ধ কৰি থৈছিলে পানীৰ সময়ত এতিয়া পানী শুকোৱাৰ লগে লগে তেওঁলোকে ইয়াত কাম আৰম্ভ কৰি দিছে ইয়াত মানে তেওঁলোকে পুৰা ধুমুহা গতিত বৰ্তমান কাম আৰম্ভ কৰি দিছে আৰু মই আপোনালোকক তাত যেন দেখাইছিলোঁ ফেয়াৰ কেপৰ ওপৰত যে পথালিকে যে ছটা বহুৱাব সেই ছটাত যে মই আপোনাক কৈছিলোঁ ছটাটো বনোৱা তাত কমপ্লিট হৈ থকা মই আপোনালোকে দেখাইছিলোঁ ইয়াত এতিয়া তেওঁলোকে তেনেকুৱা আৰু ইয়াতো বনাই আছে যিহেতু এনেকুৱা বহুতো প্ৰয়োজন হ'ব সেইকাৰণে তেওঁলোকে ইয়াতো বৰ্তমান ইয়াত বনাই থকা হৈছে মইতো আপোনালোকক দেখাই দিছোঁ এনেকুৱা সেইটো ছিষ্টেমত যিহেতু বনোৱা হয় সেইটোত কিমান দীঘল দীঘলকৈ বনাইছে ইয়াৰ এইবিলাক ফৰ্মা ফিটিং কৰি থৈছে ইয়াত বৰ্তমান তেওঁলোকে বনাই আছে আৰু এইবিলাক স্প্ৰিঙৰ গতে এইবিলাক দেখা পাইছে স্প্ৰিঙৰ গতে বনাই ইয়াত যিহেতু ফিটিং কৰা হৈছে স্প্ৰিঙৰ গতে বনাই ইয়াত ফিটিং কৰিছে আৰু মই তাত ছটা ইয়াতো যিহেতু এতিয়া বৰ্তমান তিনিটা বনাইছে আৰু ইয়াত বনাব যিহেতু এনেকুৱা বহুতো লাগিব বহুতকেইটা পোষ্ট আছে ইয়াত আৰু এইফালে তেওঁলোকে বৰ্তমান কাম কৰি আছে এইফালে যিমানকেইটা পোষ্ট আছে সেই পোষ্টকেইটাত তেওঁলোকে বৰ্তমান ফৰ্মা ফিটিং কৰি আছে দেখা পাইছে ওপৰত যিটো পথালি যিটো বিম হ'ব বিমটোৰ কাৰণে তেওঁলোকে বৰ্তমান ইয়াত ফৰ্মা মানে পেয়াৰ কেপ হ'ব তাৰ কাৰণে তেওঁলোকে বৰ্তমান ফৰ্মা ফিটিং কৰি আছে তাৰ ওপৰত সেইটো যিহেতু বহোৱা হ'ব এতিয়া আহক মই কমাণ্ডৰ অলপ ওচৰৰ পৰা মই আপোনালোকক দেখামগৈ অলপ ওচৰৰ পৰা মই দেখাবলৈ চেষ্টা কৰিম মই বৰ্তমান আপোনালোকক দেখাই আছোঁ ধূনাগুৰি ঘাটৰ পৰা মানে এইটো হ'ল ধূনাগুৰি ঘাট আৰু আপোনালোকে গম পায় ধূনাগুৰি ঘাটত মাজতে ইয়াত মানুহ এপাৰৰ পৰা ইপাৰ যাবলৈ ইয়াত নাও চাও চব বন্ধ হৈ গৈছিলে যিহেতু ইয়াত নাও চলিছিলে কিন্তু নাও ইয়াত বন্ধ কৰি দিছিলে কিন্তু এতিয়া বৰ্তমান এইটো ঘাটৰে আপুনি পাৰ হ'ব পাৰিব আগতে যেতিয়া এই দলংখনৰ ওপৰত কাম কৰি আছিলে সেইটো সময়ত আপুনি এইফালেদি যিহেতু এই দলঙৰ যিটো ব্ৰিজৰ ৰাস্তা সেই ব্ৰিজৰ ৰাস্তাটোৱেদি আপুনি ইপাৰ সিপাৰ হ'ব পাৰিছিলে এই ব্ৰিজৰ ৰাস্তাটো এনেকৈ গৈ পাৰ হ'ব পাৰিছিলে কিন্তু এইবাৰ কি কৰিছে তেওঁলোকে যিটো ব্ৰিজৰ ৰাস্তা হয় সেই ব্ৰিজৰ ৰাস্তাটো তেওঁলোকে বন্ধ কৰি দিছে বন্ধ কৰি দি কাষেদি এখন মানে আপুনি এইকণলৈকে যিহেতু যিটো তেওঁলোকে ৰাস্তা বনাই থৈছে সেই ৰাস্তাটোৱেদি আপোনালোকে আহি থাকিব পাৰিব কিন্তু এইফালে তেওঁলোকে এটা এবাৰ এখন মানে ইয়াৰ ৰাইজে যিহেতু বনাইছে ইফালে এখন বাঁহৰ দলং বনাই লৈছে অহা যোৱা কৰিবৰ কাৰণে কিন্তু এইবাৰ মানে ইয়াৰ ওপৰত যিহেতু কাম হ'ব কাম হোৱাৰ কাৰণে তেওঁলোকে দলঙৰ বস্তু নানিয়া কৰিবৰ কাৰণে যিটো ৰাস্তা তেওঁলোকে বনাই লৈছিলে সেই ৰাস্তাটো বৰ্তমান বন্ধ কৰি দিছে আৰু ইফালে আপোনালোকে যিটো যিখন দেখা পাব বাঁহৰ দলং এইফালেই এতিয়া বৰ্তমান অহা যোৱা কৰিব পাৰিব এতিয়া যিহেতু ৰাসৰ সময় আজিৰ পৰা মাজুলীত ৰাস আৰম্ভ গতিকে সেইটো চাইডৰ পৰা বহুতে ৰাস চাবলৈ আহিব গতিকে সেইফালেদি আপোনালোকে আহিব পাৰিব যিসকলে গম নাপায় যে বহুতে ভাবি আছিলে ধুনাগুৰি ঘাটেদি যিহেতু পাৰ হ'ব নোৱাৰি এতিয়া বৰ্তমান ইয়াত বাঁহৰ দলং দি দিয়া হ'ল আপুনি ধুনীয়াকৈ পাৰ হৈ আহিব পাৰিব এইফালে যিহেতু আপোনালোকে চাৰিচুকীয়াও যিহেতু পাৰ কৰিব পাৰিব চাৰিচুকীয়া আপুনি লৈ আহিব পাৰিব ইয়াতো তাতো কোনো অসুবিধা নাই ধুনীয়াকৈ চাৰিচুকীয়া লৈ আহিব পাৰ হ'ব পাৰিব চাৰিচুকীয়া লৈ আৰু ইয়াত তেওঁলোকে বৰ্তমান এইফালে যিকেইটা পোষ্ট আছে লুইটনিৰ ওপৰত যিকেইটা পোষ্ট সেই পোষ্টকেইটাত তেওঁলোকে বৰ্তমান কাম গোটেইকেইটা পোষ্টতে আৰম্ভ কৰি দিছে ইয়াত দেখা পাইছে আপোনালোকে বৰ্তমান তেওঁলোকে কাম কৰি আছে এইফালে ওপৰতো কৰি আছে অকল ইয়াতেই নহয় মই আপোনালোকক কৈছোঁৱেই তেওঁলোকে এই লুইটনিৰ ওপৰত যিকেইটা পোষ্ট সেই পোষ্টকেইটাতো তেওঁলোকে বৰ্তমান কাম কৰি আছে আৰু ওপৰত যি বাম চাইডে হয় বাম চাইডেও তেওঁলোকে বৰ্তমান এতিয়া তাতো যিহেতু কাম কৰি আছে আৰু যিখন সোৱণশিৰি সোৱণশিৰি নৈৰ ওপৰত যে অলপ দিনৰ আগলৈকে কাম বন্ধ হৈ আছিলে বৰ্তমান আৰম্ভ হ'ল নাই নাজানো যদি তাত বৰ্তমান আৰম্ভ হৈছে মই খবৰ পালে মই তাৰ পৰা মই আপোনালোকক এটা ভিডিঅ' মই দিবলৈ চেষ্টা কৰিম আৰু ইয়াত ইয়াৰ পৰা দেখা হ'ব এইফালে যিমানকেইটা পোষ্ট আছে তেওঁলোকে গোটেইকেইটা পোষ্টতে বৰ্তমান কাম কৰি আছে আৰু মই আজি এই ভিডিঅ'টোৰ যোগে মই আপোনালোকক মাজুলী আৰু লখিমপুৰ যিখন যদি দলং সেই দলংখনৰ বিষয়ে মই এটা নতুন আপডেট মই দিবলৈ চেষ্টা কৰিলোঁ যিহেতু প্ৰায় সুধি থাকে দলংখনৰ কাম কিমান আগবাঢ়িছে সেইকাৰণে আহি পেলাই মই ইয়াৰ পৰা মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এইফালে কাষেদি এখন দেখা পাইছে এইফালে যিখন মই আপোনালোকক কৈছিলোঁ বাঁহৰ দলংখন এইফালে বনাই দিয়া হৈছে এইফালে ধুনীয়াকৈ আপুনি অহা যোৱা কৰিব পাৰে এতিয়া এইফালে অহা যোৱা কৰিব পাৰে এইফালে যেতিয়া চাৰিচুকীয়া বাঁহৰ হ'লেও আপুনি চাৰিচুকীয়া পাৰ কৰি নিব পাৰিব ইয়াত দেখা পাইছে চাৰিচুকীয়ালৈ গৈছে আপুনি গাড়ী লৈ এইফালে ধুনীয়াকৈ আহিব পাৰিব অকল বাইকেই নহয় গাড়ীও ধুনীয়াকৈ পাৰ কৰিব পাৰিব মাজুলীলৈ আহিব বুলিলে এইফালে ধুনীয়াকৈ আপুনি আহিব পাৰিব এইটো এটা মই ধুনীয়া এটা আপোনাক খবৰ দিলোঁ আৰু ইয়াত বৰ্তমান ইয়াৰ পৰা ধৰি যিমানকেইটা পোষ্ট আছে তেওঁলোকে কাম কৰি আছে আপোনালোকে ভিডিঅ'টো চাই কিনে পালে নিশ্চয় এটা কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু আজিলৈ নমস্কাৰ যিহেতু আকৌ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক লগ পাম আপোনালোকে গম পায় যিহেতু ইয়াৰ শেষত মই আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ ভিডিঅ'টো এইকাৰণে মই সামৰণি মাৰিছোঁ যদিও যিহেতু তেওঁলোকে সেই দলঙৰ কামৰ লগতে ইয়াৰ যিটো ৰাস্তা হ'ব সেই ৰাস্তাটোৰ কামো তেওঁলোকে ধুমুহা গতিত বৰ্তমান কাম কৰি আছে সেই ৰাস্তাটো মই আপোনালোকক দেখাবলৈ শেষত দেখাবলৈ অলপ মই চেষ্টা কৰিম তাত কেনেকৈ কাম কৰি আছে তাতো বৰ্তমান মাটি চাটি পেলাই পূৰা ধুমুহা গতিত কাম কৰি আছে সেইটো মই দেখামগৈ আৰু আপোনালোকে কৈ থাকে মাজুলী আৰু যোৰহাট যিখন যদি দলং সেই দলং সেইটোৰ বিষয়টো মই আকৌ এবাৰ শেষত আপোনালোকক মই কৈ দিছোঁ আপোনালোকে কৈ থাকে যে মাজুলী আৰু যোৰহাট যিখন যদি দলং সেই দলংখনৰ নতুন আপডেট আপোনালোকে বিচাৰি থাকে যিহেতু মই মাজুলী আৰু যোৰহাট যিখন যদি দলং সেই দলংখনৰ মই আপোনালোকক নতুন আপডেট দিব পৰা নাই কাৰণ কি হ'ল তাত ভিডিঅ' কৰিবলৈ তাত মানে ভিডিঅ' বনাব নিদিয়ে কিয় নিদিয়ে নাজানো সেইকাৰণে তাত পৰা মই আপোনালোকক নতুন ভিডিঅ' দিব পৰা নাই ইয়াত কিন্তু আপুনি আহিব পাৰে ধুনীয়াকৈ ভিডিঅ' বনাব পাৰে ইয়াত কোনো গণ্ডগোল নাই আৰু ইয়াত এতিয়া বৰ্তমান ধুমুহা গতিত কাম কৰি আছে বহুত কাম আগবাঢ়ি গৈছে আপোনালোকে দেখা পাইছে নিৰ্দিষ্ট যি সময়সীমা সেই সময়ৰ ভিতৰতে যিহেতু তেওঁলোকে ইয়াত যি দলঙৰ কাম সম্পূৰ্ণ কৰি উঠাব।